আজি নলবাৰী জিলা প্ৰশাসন, স্বাস্থ্য বিভাগ আৰু ৰাজ্যিক অনুসন্ধানকাৰী বিষয়াৰ তত্ত্বাৱধানত টিহু নগৰ, মাখিবাহা আৰু কঁঠালমৰা চকত ধপাতজাতীয় সামগ্ৰীৰ বিৰুদ্ধে এক অভিযান চলায়। জিলা নডেল বিষয়া ডক্টৰ কৈলাশ ডেকাৰ নেতৃত্বত চলা এই অভিযানত সংগ দি ৰাজ্যিক অনুসন্ধানকাৰী বিষয়া শ্ৰী জিতু ৰয়, টিহু থানাৰ কেইবাগৰাকীও পুলিচ বিষয়া আৰু স্বাস্থ্যকৰ্মী ক্ৰমে কুলেন কলিতা, হেমাংগ দত্ত আৰু শচীন কুমাৰ দাসে। প্ৰথমে টিহুৰ এছ ডি কলেজৰ সন্মুখৰ পৰা আৰম্ভ কৰি ক্ৰমে ল'ৰা হাইস্কুল, ছোৱালী স্কুল আদিৰ সন্মুখত বিভিন্ন পাণ দোকানৰ পৰা বুজন পৰিমাণৰ চিখৰ, গুটখা, চাধা আদি জব্দ কৰে। ধপাত বিৰোধী আইন কটপা 2003 অনুসৰি এই সামগ্ৰীসমূহ জব্দ কৰাৰ লগতে জৰিমনাও বিহা হয়। গাঞ্জা ভাঙত আছে, কিন্তু এই যে চাধা যে বিচিছে আপনাদের, এতে কোনো বিধিসম্মত সতর্ক মানন নাই। জব্দকৃত সামগ্ৰীসমূহ দোকানৰ সন্মুখতে উপস্থিত ৰাইজৰ সহায়ত জ্বলাই দিয়ে। অভিযানৰ সময়ত ঠায়ে ঠায়ে ৰাজ্যিক অনুসন্ধানকাৰী বিষয়া আৰু স্বাস্থ্যকৰ্মীসকলে উপস্থিত জনসমাগমক উদ্দেশ্য কৰি এই সামগ্ৰীসমূহৰ ব্যৱহাৰ কম তথা ৰোধ কৰাৰ উদ্দেশ্যে সজাগতামূলক ভাষণ দিয়ে। সেইখিনি বস্তু চোৱাৰ কাৰণে নেশ্যনেল টপিক কণ্ট্ৰল প্ৰগ্ৰাম বুলি এটা কটপা 2003 আছে। ইয়াতে আইনৰ কিছুমান চেকচন আছে, চেকচন 4, চেকচন 5, এইটো পাব্লিক স্মোকিং বুলি, এইটো যদি কোনোবা পাব্লিক স্মোকিং কৰে 200 টকা ফাইন হয়। চেকচন 6 মতে কি হয়, ওচৰত যদি স্কুল থাকে তেনেহ'লে কি 18 বছৰ তলৰ ল'ৰা ছোৱালীক বিক্ৰী কৰিব নোৱাৰে বা দোকানটোৰ বয়সো 18 বছৰ হ'ব নোৱাৰে। যদি আমি তেতিয়া আমি যদি পাওঁ তেনেহ'লে 200 টকা ফাইন হয়। এইটো 200 টকা ফাইন হ'ল, ওচৰত আমি বস্তু নিপালোঁ। তেতিয়া যদি এডভাৰ্টাইজ কৰিব নোৱাৰে চেকচন 5 মতে, এই ডিছপ্লে কৰি থ'লে মানে এডভাৰ্টাইজ কৰি থ'লে এডভাৰ্টাইজ কৰিব নোৱাৰে নহয়। আমি দোকানত দেখিলেহে কিনো, ধৰক বাইকে দি বা চাইকেল দি গৈ আছোঁ, ঠাণ্ডাৰ খাব ইচ্ছা গৈছে, দেখা নাপালোঁ, আমিতো তাত সমস্যাৰ সমাধান নাহে, এইবিলাক কৰা বৰ সমস্যা, বৰঞ্চ আমাক বেয়া কৰি আছে। এইবিলাক যে বন্ধ কৰিব চাই আছো আপোনালোকৰ ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কাৰণে প্ৰস্তুতকৰ্তাই যদি লেবেলিংটো নকৰে, যে লেবেলিংটো নকৰে যে চিগাৰেট কজেছ কেঞ্চাৰ বা চিগাৰেট খালে কেঞ্চাৰ হয়, সেইবিলাক লেবেলিংটো নকৰে যদি, তেখেতসকলৰ কাৰণে আইন আছে 10,000 টকা ফাইন বা 5 বছৰ আছিল। তেখেতসকলে এখন স্কুল ওচৰত আছে, এনে এখন দায়িত্বত আছে, 18 বছৰৰ তলৰ ল'ৰা ছোৱালী এটা আহিব চকলেট খাব, আৰু যদি চিগাৰেট এই চিগাৰেটটো দেখে এইবিলাক খাব, এখনতো হাতটো নিদিয়ে। কিন্তু এই যদি এখেতক আঁচনিখন যদি এই অভিযানৰ মাজতে প্ৰশাসনৰ সকলো নিয়ম মানি চলাৰ বাবে টিহু নগৰৰ স্থায়ী ব্যৱসায়ী এজনক সম্বৰ্ধনাও জ্ঞাপন কৰা হয়। বিশেষকৈ স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ প্ৰতি লক্ষ্য ৰাখি যাতে স্কুলৰ সন্মুখত এইসমূহ ধপাতজাতীয় সামগ্ৰী ব্যৱহাৰ ৰোধ কৰা হয় তাৰ বাবে চলোৱা এই অভিযানক সচেতন মহলে ভূয়সী প্ৰশংসা কৰে। নমস্কাৰ, মই শ্ৰী সঞ্জীৱ দাস, এগৰাকী শিক্ষক হোৱাৰ লগতে ইলোৰা বিজ্ঞান মঞ্চৰ সম্পাদক হিচাপে মই সেৱা আগবঢ়াই আহিছোঁ।
আজি প্রশাসনের উদ্যোগত আমার বিদ্যালয়সমূহ বিদ্যালয়সমূহের ওচরে পাজরে একটা ধপাত বিরোধী অভিযান চলাত মই অতিকে আনন্দ প্রকাশ করছো। এই কারণতে যে আমার বিদ্যালয়ত শিক্ষা গ্রহণ করা কণ কণ শিশুসকলে নির্বিবাদে ওচর দোকানবিলাকত আহি গুটখা শিখর ইত্যাদি সেবন করে আহিছে, যেটো নেকি তেওঁলোকৰ স্বাস্থ্যৰ পক্ষে অতিকে হানিকর আর তেওঁলোকক বাধা দিয়েও কোনো নাছিলে। আর দোকানবিলাকেও দোকানীবিলাকেও নির্বিবাদে সেই কণ কণ শিশুসকলক ধপাত বা এনেকুৱা ধরনের গুটখা জাতীয় সামগ্রী বিক্রি করে আহিছে। মই অতিকে আনন্দিত মোর তরফৰ পৰা জনাও যে এনেকুৱা ধরনের অভিযান শীঘ্রে সঘনাই হৈ থাকিব লাগে, যাতে অদূর ভবিষ্যতে দোকানী তথা এই ছাত্র ছাত্রী সকলে ধপাতৰ পৰা বিরত থাকিবলৈ বাধ্য হয়। আর এই হিসেবতে মই প্রশাসনক আমার তরফৰ পৰা মই ধন্যবাদ জনাইছো, আর এনেকুৱা অভিযান সঘনাই চলাই থাকিবলৈ মই আবেদন জনাইছো। ধন্যবাদ।